প্ৰথমতে মই বিশ্বৰ খনিকৰ শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজাৰ সকলোকে আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ আৰু যিহেতু আজি বিশ্বৰ খনিকৰ শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা বিশ্বকৰ্মা পূজা উপলক্ষে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বৰ্ণাঢ্য কাৰ্যসূচীৰে পূজা ভাগে অনুষ্ঠিত কৰা হৈছে আৰু মই বৰ্তমান উপস্থিত আছোঁ DY365ৰ উজনি অসমৰ শিৱসাগৰস্থ যি ব্যুৰো কাৰ্যালয় আছে শিৱসাগৰস্থ উজনি অসমৰ DY365ৰ যি ব্যুৰো কাৰ্যালয় আছে সেই ব্যুৰো কাৰ্যালয়ত উপস্থিত আছোঁ আৰু প্ৰত্যেক বছৰে এইবাৰো উৰে ইয়াত দিনযোৰা কাৰ্যসূচীৰে বিশ্বকৰ্মা পূজা ইতিমধ্যে অনুষ্ঠিত কৰিবলৈ লোৱা হৈছে আৰু পুৱাৰ ভাগত পুৰোহিতৰ মাংগলিক মন্ত্ৰচনে এয়া বিশ্বকৰ্মা যি মূৰ্তিভাগে সেই মূৰ্তিভাগে প্ৰতিষ্ঠা কৰা হ'ল আৰু পুৰোহিতৰ যি মাংগলিক মন্ত্ৰচন আৰম্ভ আমি দেখুৱাইছোঁ ক্ৰমান্বয়ে যিখিনি পৰম্পৰা সম্পূৰ্ণ ঐতিহ্যৰ পৰম্পৰা ৰক্ষা কৰি ইতিমধ্যে পূজা ভাগে আৰম্ভ হৈছে মই কৈছোঁ আজি শ্ৰী শ্ৰী বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা আৰু ভাদ আৰু আহিনৰ সংক্ৰান্তিৰ দিনটোত ধৰ্মীয় পৰম্পৰা আৰু আধ্যাত্মিকতাৰ উপাচাৰে উজ্জীৱিত হৈছে চৌদিশ আৰু আমি দেখুৱাইছোঁ এয়া শিৱসাগৰস্থ DY365ৰ যি উজনি অসমৰ ব্যুৰো কাৰ্যালয় আছে সেই ব্যুৰো কাৰ্যালয়ৰ প্ৰত্যেক বছৰতে এইবাৰো শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা ভাগে অনুষ্ঠিত কৰিবলৈ হৈছে আৰু পুৰোহিতৰ মাংগলিক মন্ত্ৰচনা ইতিমধ্যে পূজা যি বিশ্বকৰ্মা যি মূৰ্তিভাগ সেই মূৰ্তিভাগ ইতিমধ্যে বেদীত প্ৰতিষ্ঠা কৰা হৈছে আৰু কিছু সময়ৰ পিছতেই ইয়াত মন্ত্ৰচন হ'ব ইয়াত পূজা অৰ্চনা কৰা হ'ব আৰু পূজাৰ সমান্তৰালকৈ গুৰুজনাৰ যি সৃষ্টিৰাজি নাম কীৰ্তন সেই নাম কীৰ্তনে মুখৰিত হ'ব DY365ৰ যি উজনি অসমৰ ব্যুৰো কাৰ্যালয় দিহা সম্ৰাট তথা লোকগীতৰ সাধক লোকসংগীতৰ সাধক কমলা গৈ ইয়াতে গুৰুজনাৰ সৃষ্টিৰাজি নাম কীৰ্তন পৰিৱেশন কৰিব আৰু কিছু সময়ৰ পিছত আমি পুৰপটীয়া সম্প্ৰচাৰ দেখাবলৈ চেষ্টা কৰিম আমি দেখুৱাইছোঁ এয়া DY365ৰ যি উজনি অসমৰ ব্যুৰো কাৰ্যালয় সেই ব্যুৰো কাৰ্যালয় ইতিমধ্যে পুৰোহিতৰ যি মাংগলিক মন্ত্ৰাসন সেই মন্ত্ৰাসন ইতিমধ্যে পূজা ভাগে আৰম্ভ হৈছে তাৰ পাছত অমিতে দেখুৱাই আছে এয়া আমি পুৰোহিতৰ ওচৰলৈ যাওঁ পুৰোহিতৰ পৰা এটা মাংগলিক মন্ত্ৰচন শুনিম ইতিমধ্যে আপুনি বিশ্বকৰ্মা মূৰ্তিভাগ ইতিমধ্যে প্ৰতিষ্ঠা কৰিলে আৰু আজি আহিন আৰু কাতিৰ সংক্ৰান্তি এক পবিত্ৰ ক্ষণ লগ্নৰ সময়টো আজি আগবেলা বুলি কোৱা হৈছে এফাকি পবিত্ৰ মাংগলিক মন্ত্ৰচনে আজি আমাৰ এই দিনযোৰা কাৰ্যসূচী আমি শুভাৰম্ভণি কৰিবৰ কাৰণে আপোনাক অনুৰোধ জনাইছোঁ ওম বিষ্ণু শংখ চক্ৰ গদাধৰং নাৰায়ণং চতুৰ্বাহো ভুজং সব্যপদ বিভূষিতং গোবিন্দং গোকুলানন্দং জগত পিতং গুৰু ওম শ্ৰী বিষ্ণুদেৱায় নমঃ লগ্নৰ সময়টো আজি আগবেলা বুলি কোৱা হৈছে কিমান সময়ৰ পৰা কিমান সময় আজি আগবেলা পায় 9:30 বজাত লগ্ন শেষ হ'ব লগ্ন শেষ হ'ব 9:30 বজাৰ আগতেই আমাৰ ইতিমধ্যে মই কৈছোঁ যিহেতু আমাৰ পুৰোহিতে সকলোখিনি কাম ইতিমধ্যে শেষ কৰিছে মূল যি পূজাভাগ সেই পূজা অৰ্চনা ভাগ ইতিমধ্যে আৰম্ভ হ'ব কিছু সময়ৰ পিছতে যিহেতু এইবাৰ আগবেলাৰ সময় কিছু শুভ বুলি কোৱা হৈছে লগ্নৰ সময় এইবাৰ আগবেলাৰ সময়টো কিছু শুভ বুলি কোৱা হৈছে আমি দেখুৱাইছোঁ এয়া আমাৰ DY365ৰ আমাৰ যিসকল কৰ্মকৰ্তা আছে মই তেওঁলোকৰ ইতিমধ্যে সকলো কামত ব্যস্ত আৰু কালিয়ে আমাৰ অফিচ কাৰ্যালয় সকলোখিনি আচলতে চাফ চিকুণ কৰি পূজাৰ কাৰণে সকলোখিনি প্ৰস্তুতি কৰা হৈছে মই কৈছোঁ যে পুৰোহিতৰ মাংগলিক মন্ত্ৰাসনৰ সমান্তৰালকৈ ইতিমধ্যে আজি দিনযোৰা কাৰ্যসূচীৰে ইয়াতে দিহা সম্ৰাট তথা লোকগীতৰ সাধক কমলা গৈ তেওঁলোকে দিহানাম পৰিৱেশন কৰিব গুৰুজনাৰ সৃষ্টি আজি নাম কীৰ্তন পৰিৱেশন হ'ব আমি কিছু সময়ৰ পিছতে পোনপটীয়া সম্প্ৰচাৰ দেখাম কিন্তু এয়া বৰ্তমান আমি দেখুৱাইছোঁ DY365ৰ যি শিৱসাগৰস্থ মুখ্য কাৰ্যালয় আছে উজনি অসমৰ ব্যুৰো কাৰ্যালয় আছে সেই ব্যুৰো কাৰ্যালয়ৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ এয়া ইতিমধ্যে বিশ্বকৰ্মা যি মূৰ্তিভাগ সেই মূৰ্তিভাগ প্ৰতিষ্ঠা কৰা হৈছে আৰু কিছু সময়ৰ পিছতেই আমি দেখুৱাম আপোনালোকক দিহানামৰ সম্ৰাট দিহা সম্ৰাট তথাপি লোকগীতৰ সাধক কমলা গৈ গীত পৰিৱেশন কৰিব দেখুৱাই গৈছোঁ এয়া যিহেতু এইবাৰ 12 বজাৰ পূৰ্বে বিশ্বকৰ্মাৰ যি পূজা সেই পূজা কৰাৰ যি পঞ্জিকাত সেই পঞ্জিকাত উল্লেখ আছে শুভ লগ্ন বুলি কোৱা হৈছে আগবেলাৰ সময়খিনি গতিকে আগবেলাৰ সময়তে আমাৰ DY365ৰ যি মুখ্য কাৰ্যালয়ৰ লগতে উজনি অসমৰ যি ব্যুৰো কাৰ্যালয় আছে শিৱসাগৰ সেয়া তাত ইতিমধ্যে পূজা অৰ্চনা কাম আৰম্ভ হৈছে মূল পূজা এতিয়াও কিছু বাকী আছে মই কৈছোঁ যে পূজাৰ সমান্তৰালৈকে যিহেতু গুৰুজনাৰ সৃষ্টি আজি ইয়াত নাম কীৰ্তন পৰিৱেশন হ'ব আমি উৰেটোৰ দিন ইয়াৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখাম পুৰোহিতৰ মাংগলিক মন্ত্ৰচনাৰ সমান্তৰালৈকে যি হৰিনামৰ ধ্বনিয়ে মুখৰিত হ'ব DY365ৰ উজনি অসমৰ মুখ্য কাৰ্যালয় প্ৰাংগণ আৰু আমি বিশ্বকৰ্মা বাৰ সাঁচৰ সন্মুখত আমি সাষ্টাংগে প্ৰণিপাত জনাম যে সকলোৰে ধৰাৰ সকলোৰে যাতে মংগল হয় মংগল তাৰে কামনা আমি কৰিম আৰু মই কৈছোঁ যে আজি শ্ৰী শ্ৰী বিশ্বৰ খনিকৰ বিশ্বকৰ্মা পূজাৰ বিশ্বকৰ্মা পূজা ভাগে ইতিমধ্যে ইয়াতে আৰম্ভপূৰ্ণ অনুষ্ঠানৰ মাজেৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে DY365ৰ মুখ্য কাৰ্যালয়টো ইতিমধ্যে উদযাপন কৰিবলৈ লোৱা হৈছে আৰু পুৱাৰ যি মাংগলিক মন্ত্ৰাসন সেই মাংগলিক মন্ত্ৰাসনৰ ইতিমধ্যে পূজাৰ যি উপাচাৰ সেই পূজা আৰম্ভ হৈছে আৰু আটক ধুনীয়াকৈ DY365ৰ যিসকল কৰ্মকৰ্তা আছে উজনি অসমৰ কাৰ্যালয়ত থকা যিসকল কৰ্মকৰ্তা সেই কৰ্মকৰ্তাসকলে ইতিমধ্যে আটক ধুনীয়াকৈ DY365ৰ যি কাৰ্যালয় আছে উজনি অসমৰ ব্যুৰো কাৰ্যালয় আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে ক্ষমা কৰি বিশ্বকৰ্মা মূৰ্তিভাগ ইতিমধ্যে প্ৰতিষ্ঠা কৰা হৈছে আমি দেখুৱাইছোঁ এয়া পুৱাৰ ভাগত আমি দেখুৱাইছোঁ পুৱাৰ ভাগৰ কি পৰিৱেশ সেই পৰিৱেশ আমি দেখুৱাইছোঁ আৰু পুৰোহিতে ইতিমধ্যে যিখিনি যাৱতীয় কাম কাজখিনি ইতিমধ্যে সম্পূৰ্ণ কৰিছে আহিন আৰু কাতিৰ সংক্ৰান্তি এটা আচলতে শুভ লগ্নত
এই বিশ্বকৰ্মা পূজা ভাগে অনুষ্ঠিত প্রতি বছর প্রতি বছর অনুষ্ঠিত হয় 17 তারিখ 17 সেপ্টেম্বর ইতিমধ্যে অনুষ্ঠিত আমি দেখাইছো। আর এই এই সময়খিনিতে আসলে রাজ্যের বিভিন্ন প্রান্তর যখন অফিস কার্যালয় আছে, কারিকরী প্রতিষ্ঠান আছে, সেই কারিকরী প্রতিষ্ঠান সমূহ উদযাপন করা হয়েছে। এই বিশেষকৈ ASTC বা ASCB যখন কার্যালয় আছে, সেই কার্যালয়সমূহ মহা ধুমধামে আসলে বিশ্বকর্মা পূজা ভাগ ইতিমধ্যে আরম্ভ পূর্ণ অনুষ্ঠানের মাঝে আরম্ভ হয়েছে। মই কৈছো পুৱাৰ ভাগ আমি দৃশ্য দেখাইছো, রাজ্যের বিভিন্ন প্রান্তর পর আমি পোনপটীয়া সম্প্রচার দেখাইছো। বর্তমান শিবসাগর পা দেখাই আছে পোনপটীয়া সম্প্রচার। Oh,